নমস্কাৰ, মই স্মিতাক্ষী। আপোনালোকে চাই আছে অসম টুডে। বৰ্তমান মই উপস্থিত আছোঁ হাপেখাতি চাৰিআলিত স্থিত সতীনাগুৰি শংকৰদেৱ সাংস্কৃতিক কেন্দ্ৰত। ইয়াতে বৰ্তমান ভাওনাৰ আখৰা চলি আছে, আৰু ভাওনা বুলি ক'লে আচলতে আমাৰ প্ৰত্যেকজন অসমীয়াৰ কাৰণে খুবেই এটা আবেগ জড়িত এটা বিষয় হয়, আৰু আমাৰ অসমীয়াসকলৰ, অসমীয়া সমাজৰ ঘাই শিপাডাল। আচলতে আমাৰ মহাপুৰুষজনাই আমাক দি যোৱা এক অনবদ্য সৃষ্টি, যাক আমি সদায় জীয়াই ৰাখিব লাগিব। আৰু আমাৰ ইয়াতে বৰ্তমান ভাওনাৰ আখৰা চলি আছে, আৰু আজি আপোনালোকক জনাবলৈ পাই খুবেই সুখী হৈছোঁ যে এইখন যিখন ভাওনা অকণমান পৃথক, কাৰণ এই ভাওনাখন মহিলাসকলৰ দ্বাৰা ইয়াতে মানে অংশগ্ৰহণ কৰা হৈছে, মহিলাসকলে অংশগ্ৰহণ কৰিছে আৰু সম্পূৰ্ণৰূপে মহিলা ভাওনা হয়। আৰু আপোনালোকে অকণমান সামগ্ৰিক পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম, তেওঁলোকৰ মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিম। হয়, আপোনাৰ পৰা জানিবলৈ বিচাৰিম, আগতে ভাওনা বুলি ক'লে আমি দেখিছিলোঁ কেৱল পুৰুষসকলেহে ভাওনাত মানে অংশগ্ৰহণ কৰিছিলে, আৰু দেখা গৈছিলে যে যিবোৰ নাৰী চৰিত্ৰ থাকে সেই চৰিত্ৰবোৰতো পুৰুষসকলে নাৰীসকলৰ বেশভূষা কৰি পেলাই তেওঁলোকে অভিনয় কৰে। কিন্তু বৰ্তমান দেখা গৈছে বহুতো ঠাইত এনেকৈ প্ৰদৰ্শিত হৈছে মহিলাসকলৰ দ্বাৰা, কিন্তু মই জনাত চৰাইদেউ জিলাত চাগে এয়া প্ৰথম মহিলা ভাওনা প্ৰদৰ্শন কৰিবলৈ লোৱা হৈছে। এই সম্পৰ্কে আপোনালোকে কি ধৰণে মানে আগবাঢ়িলে, কি ধৰণে আপোনালোকে পদক্ষেপ গ্ৰহণ কৰিলে অকণমান কৈ দিয়ক। হয়, মই প্ৰথমতে আপোনালোকক ধন্যবাদ জনাইছোঁ, আৰু আপোনালোকৰ চেনেলৰ যোগেদি আমাৰ চৰাইদেউ জিলাৰ সকলো ৰাইজকে আমাৰ উষ্ম আদৰণি জনাইছোঁ। আমাৰ ভাওনাখন উপভোগ কৰিবৰ কাৰণে আপোনালোকক সাদৰেৰে আমন্ত্ৰণ জনাইছোঁ। আচলতে এক ব্যতিক্ৰমী চিন্তাৰে আৰু উত্তমমুখী চিন্তাৰে আমি এইটো সিদ্ধান্ত ল'লোঁ, যিহেতু ইমান দিনে চৰাইদেউ জিলাত এনেকুৱা এটা পদক্ষেপ লোৱা নাছিলে, আৰু আমি খুব আগ্ৰহী হৈ আৰু উৎফুল্লিত হৈ এনেকুৱা এটা সিদ্ধান্ত ল'বলৈ পাই আজি আখৰা প্ৰায় শেষ কৰিবলৈ লৈছোঁগৈ। পৰহিলৈ আমাৰ ভৰ আখৰা আছে, তাৰপিছতে 3 তাৰিখে আমি নাটখন প্ৰদৰ্শন কৰিম। আমি যথেষ্ট উৎসাহী আৰু ৰাইজৰ যথেষ্ট সহায় সহযোগিতা আমি এতিয়া আশানুৰূপভাৱে আমি পাইছোঁ, আৰু ভৱিষ্যতেও আমি আপোনালোকৰ আমাৰ এনেকুৱা ধৰণৰ ব্যতিক্ৰমী চিন্তাত আপোনালোকে সহায় সহযোগিতা আমাক মানে উৎসাহ উদ্দীপনা জনাব বুলি আমি আশা ৰাখিছোঁ। এবাৰ আমি আগবাঢ়িছোঁ, এই বাইদেউ উপস্থিত আছে ববী দত্ত শইকীয়া, তেওঁৰ পৰা অকণমান জানিবলৈ বিচাৰিম। আচলতে ভাওনা কি হয় দেখা যায় যে কি বৰ্তমান মানে অকণমান চিন্তাধাৰাবোৰ মানুহৰ সলনি হৈছে। আগতে দেখা গৈছিলে কেৱল পুৰুষসকলেহে ভাওনাত অংশগ্ৰহণ কৰিছিলে, কিন্তু বৰ্তমান নাৰীসকলো আগুৱাই আহিছে। এতিয়া আপোনালোকে চৰাইদেউ জিলাত প্ৰথমবাৰ এনেকৈ এটা খুব সুন্দৰ ব্যতিক্ৰমী চিন্তাৰে আগবাঢ়িছে, এই ক্ষেত্ৰত আপুনি ভাবে নেকি যে এয়া নাৰী সবলীকৰণৰ ক্ষেত্ৰত মানে এটা খোজ বুলি? কাৰণ বহুতখিনি সলনি হ'ল, আগতে নাৰীসকলক লৈ অকণমান বেলেগ ধৰণৰ চিন্তাধাৰা আছিলে, সেই বান্ধোন ভাঙি পেলাই নাৰীসকলে আগবাঢ়ি আহিছে, কি ক'ব এই বিষয়ে? হয়, আগতে আমাৰ নাৰীসকলে সাধাৰণতে ঘৰুৱা কামতেই আবদ্ধ থাকে, আজিকালি কি হৈছে আমি ভাবোঁ আমাৰ মহিলাসকলেও পুৰুষৰ সমানে আগবাঢ়ি গ'লে ভাল হ'ব, নহয় জানো? আগৰ দিনত যিটো নিয়ম আছিলে যে মহিলাই ভাওনা কৰিব নাপায়, আমুক কৰিব নাপায়, তামুক কৰিব নালাগে, বৰ্তমান আমি দেখা পাইছোঁ মহিলাই ভাওনা কৰিছে, গায়ন বায়ন প্ৰদৰ্শন কৰিছে, গতিকে আমিনো কেলে পিছ পৰি থাকোঁ? আমি চৰাইদেউ জিলাৰ ইয়াত পিছ পৰি থকাৰ কোনো কাৰণ নাই। সেইকাৰণে আমি ভাবিলোঁ আমিও এভাগ মানে মহিলাৰ দ্বাৰা প্ৰদৰ্শিত ভাওনা প্ৰদৰ্শন কৰিবলৈ ল'লোঁ, ইমানেই। আৰু আপোনাৰ ইয়াতে চৰিত্ৰটো কি ভাওনাখনত? মোৰ চৰিত্ৰটো বিষ্ণুৰূপী ব্ৰাহ্মণ, ব্ৰাহ্মণৰূপী বিষ্ণু ফুলাম। হয়, বৰ্তমান মই আগবাঢ়িছোঁ এই ভাওনাখনত সূত্ৰৰ চৰিত্ৰত অভিনয় কৰা ৰশ্মি ৰেখা ফুকনৰ ওচৰলৈ। তেওঁ বৰ্তমান ইয়াতে আছে, কি ক'ব, আপোনাৰ অনুভৱ কওক। আৰু হয়, মোৰ বহুত ভাল লাগিছে, আগৰে পৰাই এইবিলাকৰ লগত জড়িতই আছিলোঁ, অংকীয়া নাট কৰিছোঁ ৰুক্মিণী হৰণত আৰু পাৰিজাত হৰণত ৰুক্মিণী পাৰ্টটো লৈছিলোঁ, ভাল লাগে। এতিয়া এইবাৰ সূত্ৰধাৰ হিচাপে লৈছোঁ, আগতে ৰুক্মিণী চৰিত্ৰটো লৈছিলোঁ, ভাল লাগিছে, বহুত ভাল লাগিছে। আৰু আপোনাৰ পৰা জানিব বিচাৰিম, ক'ৰবাত আনুষ্ঠানিকভাৱে এইবোৰ শিকিছিলে নেকি, আপুনি শিক্ষা গ্ৰহণ কৰিছিলে নেকি? আগতে কৰ্মশালাবিলাক হৈ থাকে, তাতে আৰু এনেকৈ নাচবিলাক শিকোঁ, আগতে শংকৰী নৃত্য শিকিছিলোঁ মই, তেনেকৈ। শুভেচ্ছা থাকিলে, থেংক ইউ।